অর্ণবদার হইতে থকা রিলেশনটুকে মারি তাহতে সাপোর্ট করেছে ফুকনদাক মই মোর নিজর দাদার দরে ভাবু হেতু হবই নোয়ারে কি এই তো এটা কাম কর কি দুইজনীকে গরুপিতন দিদে দূর কি কথা কয় ককাইখন মই আপোনাক বুঝিলু আপোনার হতে করা অনুভব আৰু প্ৰকৃততে আপোনাৰ প্ৰতি থকা মোৰ সকলো আন্তৰিকতা এই মুহূৰ্ততে জ্বলাই শেষ কৰি দিলো গুড মৰ্ণিং মৰ্ণিং আজি ৰাতিপুৱা ইয়াতে কথা কি গা মন চন ভাল নহয় নেকি নাই এনেই অকণমান খোজকাঢ়িবলৈ মন গ'ল গুচি এ নাই আপোনাক সদায় যিটো যশত দেখোঁ আজি কিবা মনটো হেমেকি থকাৰ দৰে লাগিছে অহ নাই আপোনাৰ যদি কিবা পাৰ্চনেল কথা হয় মই বাৰু নুসুধো কিন্তু আপুনি এনেকৈ মন চন বেয়া কৰি থাকিলে কিবা এটা ভাল নালাগে হেই মইনো কিয় মন বেয়া কৰিম তেনেকুৱা কোনো পাৰ্চনেল কথা নহয় কালি ৰাতি মানে টোপনিটো ভাল নহয় উঠিলো সোনকালে ভাবিলো এই মুকলি আকাশখনকে অকণমান চাওঁ বাস বাৰু আকাশৰ দৰে মুকলি আৰু বিশাল হওক আপোনাৰ মন ৰাতিটো টোপনি ক্ষতি কৰিছে যেতিয়া কিবা এটা জৰুৰ আছে মই বাৰু নুসুধো কিবা তেনেকুৱা বিশেষ একো নাই ঠিক আছে মই বাৰু পাছত লগ পাম এতিয়া আপোনাক বেছি ডিষ্টাৰ্ব নকৰোঁ গৈ থাকোঁ বাই যোৱা আহিছোঁ তুমি আহা বহা মা মই আজি আৰু বহিবলৈ অহা নাই ইয়াই কিয় নবহিবা ই নাই নহয় ই ঘূৰিছে বুজিছা মই জানিছোঁ শুনিছোঁ তেখেত ভালকৈয়ে গলিছে যাৰ কাৰণে ইমান দিনে মই পাগলৰ দৰে সকলো কৰি আহিছিলোঁ আজি আৰু মোৰ তেওঁৰ প্ৰতি কোনো আকৰ্ষণ নাই অহল তুমি এইবোৰ কি কৈছা মই সঁচা কথাই কৈছোঁ আজিৰ পৰা কোনোদিন আৰু মই তেখেতক আমনি নকৰোঁ মই মাত্ৰ কথাটো আপোনাক জনাই থলোঁ কাৰণ আপোনাৰ ওপৰত মোৰ এটা সদভাৱ আছে আন্তৰিকতা আছে হ'ল কি প্লিজ মোক একো নুসুধিব আহিছোঁ পাৰোঁ ইয়াৰ কি এইবাৰো বিয়া ভাঙিব তহঁতে মোক ভুল বুজিছ মিতু মই আচলতে তেনেকুৱা একোৱেই ভবা নাই তেন্তে এইবোৰ কি বেচেৰাটোৰ মুখখনলৈ চাবলৈকে বেয়া লগা হৈছে খাবলৈ মন নকৰে শুবলৈ মন নকৰে অনবৰতে মন মাৰি মাৰি থাকে সুধি থাকিলেও একো ভালকৈ নকয় তাৰমানে তই কি ক'ব খুজিছ অৰ্ণৱদাৰ এই অৱস্থা মই কৰিছোঁ নহ'লেনো কি তহঁতেহে জানো আৰু দেই কি ধৰণৰ প্ৰেম কৰিছ এয়া মই ছোৱালীজনী হৈ বেলেগ আৰু কি কৰিব পাৰোঁ তই কচোন যদি তই তাক এনেকৈ এৰি যাম বুলি ভাবিছিলি এনেকৈ প্ৰেমত হাবুডুবু খাব নালাগে নহয় চিনেমাবিলাকত দেখিছোঁ নহয় সঁচা প্ৰেমক কোনেও বাধা দিব নোৱাৰে এদিন নহয় এদিন সকলোৱে মানি ল'বই তহঁত দুটাই অলপ সাহস কৰি আগবাঢ়ি নাহ কিয় তহঁতক সহায় কৰিবলৈ মই দেখোন আছোঁৱেই কি সহায় কৰিবি তই আৰে এই মিতুৱে সকলোকে হেণ্ডেল কৰিব জানে সময়ত দেখিবি নহয় মই কি কৰিব পাৰোঁ মাত্ৰ তহঁত হাৰি নাযাবি মই হাৰি যাব খোজা নাই তই অৰ্ণৱদা চবেই মোক ভুল বুজিছ মই যি কৰিম বুলি ভাবিছোঁ সেয়া আমাৰ ভালৰ কাৰণে কিন্তু এনেকৈ তই বিশ্বাস কৰ মিতু মই অৰ্ণৱদাৰ পৰা আঁতৰি যাব খোজা নাই মই জীৱনটো তেওঁৰ সৈতে অতিবাহিত কৰিব খুজিছোঁ তেনেকুৱা কিবা এটা কৰিব পাৰিলে কিজানি সময়ত আমাৰ ঘৰৰ মানুহে বিনা প্ৰতিবাদে আমাৰ সম্পৰ্কটো আঁকোৱালি লৈয়ে জানো আৰু তই কি কৰিম বুলি ভাবিছ মই ভালকৈ একোৱেই বুজি পোৱা নাই মুঠতে মই তোক এটা কথা কওঁ তাৰ এনে কষ্ট হোৱা দেখিলে মই একেবাৰে সহ্য কৰিব নোৱাৰোঁ সি তোক বাদ দি একোৱেই ভাবিব নোৱাৰে বেলেগ গতিকে প্লিজ তই যি কৰ অলপ চিন্তা কৰিবি তই অৰ্ণৱদাক বুজাবি আৰু কবি মই তেওঁৰ লগত সদায় আছোঁ গতিকে এনেই মন বেয়া কৰি থকাতকৈ কেনেকৈ কি কৰিলে আমাৰ সম্পৰ্কটোৰ লগতে দুইখন ঘৰৰো ভাল হয় সেইটো চিন্তা কৰিবলৈ এতিয়া মই গৈ থাকোঁ দে জানই নহয় বেছি দেৰি কৰিলে ঘৰত দেউতাই হুলস্থুল লগাব
কেনেকৈ যে লুকাই লুকাই ওলাই আহিছো। যা যা যা, মই তাক বুজাম বাৰু। মাত্ৰ তই ভুল ডিচিশ্যন নল'বি, আৰু কিবা প্ৰব্লেম হ'লে তাক ক'ব নোৱাৰিলেও মোক জনাবি। মই যেনেকৈ নহওক তহঁতক সহায় কৰিম। হ'ব। মানে কি যে কিছুমান সমস্যা নহয়, এইবিলাক প্ৰেম চেম নকৰি ভালেই কৰিলোঁ। মিছা মিছি মূৰৰ কামোৰণি, কেনেকৈ যে সমস্যাটো সমাধান কৰিম ভাবিয়ে নাপাওঁ নহয়। খং উঠিলে বাপেকে হামলা দি দিম, চিনি পোৱা নাই মিতু। বাৰু দেখা যাওকচোন কি হয়। গোসাঁইখন ৰকক ৰকক, তই নক'লেও ৰাখিম মই। তই কচোন গোসাঁইখন বুলি মাতিলি যা। আপোনাক যেন দেখা যেন তেনেকৈ লাগিছে। ৰ বিয়ালৈ আহিছো, তোৰ লগত মই অলপ পিছত কথা পাতিম, মই বিৰাট ব্যস্ত হৈ আছো, তই এতিয়া যা। সিজি বিজি গুলিৰ কথা তক, আমাৰ কথা শুনকচোন। চাৰিওফালে কেৱল লৰাৰ বিয়া, লৰাৰ বিয়া কিবা উজানহে উঠিছে হবলা। দেৱে অকলে চম্ভালিব পৰা নাই, মই এতিয়া দেৱক এচিষ্ট কৰিব লগা হৈছে। ইমান লৰাৰ বিয়া, এখনো ছোৱালী বিয়া নাই জাননে? সব শেৰাৰ নিকা। আচ্ছা ঘটনাৰ সূত্ৰপাত অনুসৰি আপুনি সব যেন শেৰাৰ নিকাহ বুলি কৈছে, আমাৰ বেৰেণখনে একটা কথাত দুখী হোৱা নাই। মানে শেৰা গুলা কি শেৰাৰ লগতে নিকা হৈছে নেকি? সোধাৰ কাৰণে বেয়া পাব নালাগে, মানে কটাৰ কথা কোন কৈছো। তই কিন্তু এশৰ ভিতৰত এশ পাইছ দেই। হেৰ মোৰ মূৰলৈ সেই কথাটো অহা নাই চাচোন। লৰা বিয়াটো লৰাৰ লগত ছোৱালীৰ লগতে আশা। আপুনি এখন কাজ কৰিবচোন, আপুনি যেন সদায় সদায় যেন চহাল বেলা আপুনি ফুডি মাছ খাবচোন। ফুডি মাছ কিয়? মানে ফুডি মাছ খাইলে যেন আপোনাৰ মানে বেৰেণখন যেন ইয়ে হ'ব, মানে ডেভেলপ হ'ব, ডেভেলপ হ'ব। আইছো হে, এই যে আতহত ফান বহতা হলই আম্মা খনক মাহাতা হাগহই। গোসাঁই মোৰ ব্ৰেইনত ধৰিলে ন, বাৰু তেজে পি পিৰাইছে, পিঠি ফালিম। তুমি আহিলা? বহাচোন বহা। নাই হ'ব, মই ইয়াতে বহিছো। কি হ'ল, ইমান ইমাৰ্জেঞ্চি মাতি পঠিয়ালে? মই জানো তোমাক মই মাতি পঠিয়াইছো যদিও তোমাৰ এইখন ঘৰলৈ অহাটো সমস্যা হৈছে, কিন্তু আচলতে মোৰ হাতত একো উপায় নোহোৱাতহে তোমাক মাতিবলৈ বাধ্য হৈছো। বাৰু কথাটো কি, আৰু ফুকনদা ক'ত? কিবা এটা হ'ল বুজিছা, ই আকৌ কিবা এটা কেনা লগালে। কেনা লগালে মানে? তোমাকনো আৰু কি মিছা কথা ক'ম, পাৰুৱে তাক যিমান ভাল পাইছিল সেইবোৰ দেখি মই মোৰ মনত ৰখা সকলো ভেদ ভাৱ আঁতৰাই তেওঁকে বিয়া পাতিবলৈ সিদ্ধান্ত ল'লোঁ। তেওঁৰতো মন আছেই, আমি দুয়ো বহুত কথা পাতিলোঁ, সি অলপ ভাজ লোৱাও দেখিলোঁ, পিছে লাগিল নহয় কিবা কেনা। অলপ আগতে পাৰু আহি মোক কৈ থৈ গ'ল তেওঁ যি ভাবিছিল সকলো সামৰিলে আৰু মোকো পাহৰিবলৈ ক'লে। কিবা এটা হৈছে হৈছে মানে খাটাং, নহ'লে তেওঁ তেনেকৈ কয় নেকি? মোকো একো সুধিবলৈ সুবিধাই নিদিলে নহয়। ফুকনদাকো আজি ৰাতিপুৱা অকলে অকলে মন মাৰি বহি থকা দেখিছোঁ। কিবা কাজিয়াই হ'ব, মোৰ মতে মোৰ ল'ৰা বেয়া নহয়, এই ঘৰটোতহে কিবা গণ্ডগোল আছে। ঘৰটোত সদ্যহতে দিয়াইলৈ ফোন কৰি পূজাৰীজনক মাতিবলৈ দিয়াচোন। ঘূৰি দিওঁ মোৰ ল'ৰাটোৰ শপত, তুমি না নকৰিবা। ঠিক আছে দিয়ক। দেউতাই ঠিকে কৈছে, সেইটোকে কৰিম, তুমি চিন্তা নকৰিবা বীৰেণ। শান্তি পানীখিনি আপোনাৰ সাধাৰণতে জ্বৰ চৰ্দি হ'লে হঠাতে ফাৰ্মাচীৰ পৰা অনা ঔষধ বুলি ধৰক, ভাল হ'লেতো ঠিক আছে, আৰু যদি কামত নাহে দৰকাৰ হ'লে অপাৰেশ্যন কৰি দিম। অপাৰেশ্যন? এ বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি হ'ল দেউতা, দাদা দোকানৰ পৰা আহিল নে? আহিল, এইটো খবৰ ল'বলগীয়া আহিলিনে? নহয় মানে তাৰ গাটো বেয়া আছিল যে, নিজৰ দাদা হিচাপে সেইখিনি খবৰ ৰাখিবই লাগিব দিয়কচোন। বনস্পতি মানে বৌদেউৰ কথা কৈছোঁ, ঘৰত আছেনে? কি ক'লি? বৌদেউৰ কথা কৈছোঁ, মানে দাদা আৰু বৌক একেবাৰে জানো, ৰাম সীতাৰ দৰে ভাব, তই লক্ষ্মণ যে। দেউতা মই এটা কথা ভাবিছোঁ। কি? দাদাক ক'ব নালাগে, মনত দুখ পাব সি। মানে দেউতা এদিনটো মূৰ্চনাক উলিয়াই দিবই লাগিব, আমাৰ একমাত্ৰ ভতিজাজনীক উলিয়াই দিওঁতে বেয়া লাগিব,
কিন্তু উপায়তো নাই। কি হল, তই লোরা চাইছ? নাই, সেইটো বাৰু মেনেজ হৈ যাব, কিন্তু তার পাছৰ অৱস্থাটোৰ কথা ভাবিহে দুখ লাগে। পাছত তাই ভাল লোরা এটাৰ লগত সুখেৰে থাকিব, তাত দুখ কৰিবলগীয়া কিটো আছে? নাই, তাইতো সুখেৰে থাকিবই, দাদাবোৰ কি হব? কি ডাল হব লাগে এই বিশাল ঘৰটোত অকলে অকলে? তাতে সিহঁতৰ সম্পত্তি ভোগ কৰিবলৈতো কোনো লোরা সন্তান এটাও নাই। তাৰমানে তই ভেটি খাব লাগিব বুলি দুখ কৰিছ? নাই, তেওঁলোকক পিতৃ মাতৃৰ জ্ঞান কৰোঁ যেতিয়া ময়ে চাব লাগিব, কিন্তু তেওঁলোকে কথাটো বেলেগকৈ বুজিব পাৰে যে আপুনি এষাৰ কৈ থ'ব। অঁ কম। মই জানো আপুনিতো ক'বই, আমাৰ ভতিজীজনীক আমি ইমান মৰম কৰোঁ, আমিতো আৰু তাইক ঘৰ যোৱাই চপাওঁ, বদনাম হওক, সেইটোতো কেতিয়াও নিবিচাৰোঁ। মই কম, তহঁতলৈ সৰুৰ বৰ দৰদ, মাজনী বিয়া হোৱাৰ পিছত তহঁত অকলশৰীয়া হবি বুলি তাৰ চিন্তা, গতিকে জোঁৱাইক চপনীয়া চপাব নালাগে, ডাইৰেক্ট মাটি বাৰী সিহঁতৰ নামত, মানে যি জোঁৱাই নামত লিখি দিবি, হ'ব? দেউতাই ঠিকেই কৈছে, সেইটোকে কৰিম, তুমি চিন্তা নকৰিবা বীৰেণ। ঠিকে আছে, মই গৈ থাকোঁ। পাগল ছবি চব। দেউতা ভাত দিছো, আহক। অঁ বল, মই গৈ আছো। এইবোৰ একো ডাঙৰ কথা নহয়। হে, এইবোৰ আকৌ কোনে কৰিব? এনেই আপুনি কওকচোন, আপোনাৰ ল'ৰাটো বিয়াৰ মাৰ্কেটত দাম আছে বুলি ভাবেনে? সি ডাক্তৰ ল'ৰা, মানে মই বজাৰত বিক্ৰীৰ বাবে যোৱা নাই নহয়। কিন্তু দাম আছে। কিন্তু সেই বুলি আপুনি বুজা নাই, সেইবোৰ কেনেকে কৰে? আগতে অৱশ্যে এনেকুৱা কথা মই নুশুনা নহয়, কিন্তু শান্তি পানীয়ে সেইবোৰৰ জাল কাটিব জানো? মোৰতো তাতকে চোকা ঔষধ আছে। শান্তি পানীখিনি আপোনাৰ সাধাৰণতে জ্বৰ চৰ্দি হলে হঠাতে ফাৰ্মাচীৰ পৰা অনা ঔষধ বুলি ধৰক, ভাল হ'লেতো ঠিক আছে, আৰু যদি কামত নাহে দৰকাৰ হ'লে অপাৰেশ্যন কৰি দিম। অপাৰেশ্যন? ডাঙৰ সাধক আছে, ডাক্তৰী ডিগ্ৰীয়ে তেওঁৰ ওচৰত পাত্তা নাপায়। এইটো অপাৰেশ্যন কৰিবলৈ হ'লে কি লাগিব? কোৰ এখন, চিপ্ৰাং এখন, চাবুল এডাল। কোৰেৰে অপাৰেশ্যন? অঁ, বোলে কহয় মাধৱ দাসে অপাৰেশ্যনে অপাৰেশ্যনে আছে। সাধাৰণতে তাবিজ পুতিলে চাৰি আঙুল তলত পুতিব লাগে, কিন্তু তাবিজে যিমানে কাম কৰিব সিমানে তললৈ গৈ থাকিব, এতিয়া অপাৰেশ্যন কৰিহে উলিয়াব লাগিব। আমাৰ ইয়াক কোনে তাবিজ কৰিব? তাক তাবিজ কৰা হ'লে তাৰ কাৰোবালৈ মন ঢাপলি মেলিলেহেঁতেন, সি দেখোন ওলোট আহে, কালৈকো মনেই নকৰে। হ'ব পাৰে, ধৰি লওক একেটা বেমাৰতে দুবাৰ দুটা ঔষধ খাই দিলে। মানে? মানে পাৰোঁ কাৰণে এটা ঔষধ পুতিলে, মূৰ্চনাৰ কাৰণেও এটা ঔষধ পুতিলে, এতিয়া দুই ঘৰ দুটা তাবিজ পুতিলে ৰিয়েকশ্যনটো হ'বই। বাৰু আপুনি কথাটো ভাবি চাওক, মই দৰকাৰ হ'লে আছোঁ দেই, এতিয়া মই গৈ থাকোঁ। অঁ যোৱা, মই বাৰু কথাটো ভাবি চাওঁ। অঁ মই বৰ এজনী ভাল ছোৱালী নহয়, এইটোও নকওঁ যে তোমাৰ প্ৰতিও কোনোদিন মই দুৰ্বল হোৱা নাছিলোঁ, কিন্তু প্লিজ, জীৱনত আৰু কোনো ধৰণৰ লাভ প্ৰেম এইবোৰ সম্পৰ্কত মোক আৰু কোনো কথা কেতিয়াও নক'বা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। লোক সহসনাৱৰে ওম শান্তি। আপুনি আপুনি চিন্তা কৰিব নালাগে, মই কনক শৰ্মাদেৱক মাতি এই ঘৰখন পবিত্ৰ কৰাৰ দায়িত্ব লৈছোঁ নহয়। জানো আৰু, সকলো ভালে ভালে থাকিলেই হ'ল আৰু। বাৰু, মই মোৰ কাম কৰিলোঁ। আইগৰাকী, আপুনি এটা কাম কৰিব লাগিব, গণেশ পূজা এভাগ পাতিব লাগিব, সকলো শুভ হ'ব। বাবা গণেশ হ'ল সৰ্বমংগলময়, সৰ্বসিদ্ধিদাতা, মানে দিও গাহ গজেন্দ্ৰ ভাগ কৰাব, গৃহৰ সকলো অপায় অমংগল দূৰ হ'ব, ল'ৰাটোৰ গ্ৰহ দোষ কাল দোষ সকলো অপায় অমংগলৰ পৰা পৰিত্ৰাণ পালেই হ'ল আৰু। অ পাব, তাকে গেৰেণ্টি, দেৱে কৈছেতো, দেউ কথা গেৰেণ্টি কাৰ্ড বুলি ধৰক, এতিয়া পিদাহে দিব লাগে আৰু।
আৰু এঘৰত গণেশ পূজাৰ ভাগৰ নিমন্ত্ৰণ আছে, বোলো যাওঁতে হাউতকে ঘৰখন শান্তিকৈ থৈ যাওঁ। তাকে এতিয়া মানে সেই অৰিহণাভাগ দিলে আৰু। অঁ দিও ৰব, ল'ৰাটোৱে গা ধুই আছে, সিও মূৰটো ধুৱক। হাউতকে কৰিবলৈ ক, অৰিহণা যিয়েই নিদিয়ক আশীৰ্বাদ কিন্তু একেবাৰে গপচব। এইবাৰ ল'ৰা কানেকচন দেউ কৃপাত 440 ভল্টেজ পাৰ হ'ব পৰাকে একদম গপচ হ'ব, গেৰেণ্টি। আজি নহা মানুহ আহিলা? এ নহয় আন্টি, সদায় লগ পায়ে থাকো, দেখিয়ে থাকো, অহাহে নহয় আৰু। আহাচোন আহা বহা। অঁ পাছে আজি বা কি বুলি আহিলা? পাৰোঁ লগত মানে পাৰোঁ ঘৰত নাই নেকি? আছে, কিন্তু তাই কিবা জগৰ চগৰ লগালা নেকি? এ নাই নাই, তেনেকৈ কিয় কৈছে আন্টি? মানে তাইৰ সৈতে অলপ কথা পাতিবলগীয়া আছে, মানে আমাৰ এই ক্লাবত কিবা এখন ছেমিনাৰ পাতিম নেকি, সেই বিষয়ে অলপ কথা পাতিব লগা আছে। ও হয় নেকি, মানে তাই কিবা গা বেয়া নেকি? আজি দেখোন দিনটো বিছনাৰ পৰাই উঠিব খোজা নাই। ও হয় নেকি, এবাৰ লগ পাব পাৰোঁনে? ৰবা মই মাতি দিছোঁ, তুমি বহা। অঁ পাৰোঁ। কোৱা মোক কিয় বিচাৰিছা? তোমাৰ হৈছে কি? কতা একো নাই, মোৰ কি হ'ল? মানে তোমাক হঠাৎ ইমান সলনি হোৱা যেন লাগিছে কিয়? অৰ্ণৱ এটা কথা কওঁ, হয় স্বীকাৰ কৰোঁ মই বৰ এজনী ভাল ছোৱালী নহয়, এইটোও নকওঁ যে তোমাৰ প্ৰতিও কোনোদিন মই দুৰ্বল হোৱা নাছিলোঁ, কিন্তু প্লিজ জীৱনত আৰু কোনো ধৰণৰ লাভ প্ৰেম এইবোৰ সম্পৰ্কত মোক আৰু কোনো কথা কেতিয়াও নক'বা, আৰু ময়ো কোনোদিন কেতিয়াও কাকো আমনি নকৰোঁ। আচলতে তোমাৰ সৈতে অলপ কথা পাতিব লগা আছিল। মই জানো তুমি কি কথা পাতিবা, কিন্তু সেই বিষয়ে মোৰ কোনো কথা পাতিবলৈ ইচ্ছা হেঁপাহ একো নাই। বহা চাহ খাই যাবা। ৰবা নালাগে, চাহ নাখাওঁ। মই তোমাক আন কোনো কথাত ৰিকুৱেষ্ট কৰিব নোখোজোঁ, কিন্তু কথাবোৰ এবাৰ ভালকৈ ভাবি চাবা। ধন্যবাদ অৰ্ণৱ, মোৰ অকণমান শুবলৈ মন গৈছে। ঠিক আছে। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটোপ এটোপকৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, এ বাহ অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।